শুৱনি আমাৰ গাঁওখনতি শুৱনি গছেৰে ভৰা। গুড বয়, পঢ়া ভালকৈ। ঐ ছোৱালী, কামলৈ নগলি যে? মনটো বেয়া লাগি আছেচোন। মন বেয়া লাগিছে কিয়? আমাৰ যে কোনো নাই। কোনো নাই? থেই, চাচা আছে দেখোন। আছে, কিন্তু মা নাই যে। মা নাই? ঐ, তহঁত দুটা যে লেকচাৰ মাৰি আছ, কামলৈ নগলি কিয়? অ চাচা, এই বোলে কোনো নাই চাচা। কোনো নাই? থেই, ঐ বেটি, তোৰ কোনো নাই, মই আছোঁ নহয়। তহঁত দুটাক এদিন মই সেই ডাষ্টবিনৰ পৰা তুলি আনিছিলোঁ। এতিয়া আৰু এইবোৰ লেকচাৰ মাৰি লাভ নাই। বল বল, কামলৈ বল। আহ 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 বল। মা, মাবোৰ বাৰু কিয় ইমান বেয়া? সঁচাকে মোক কেনেদৰে এদিন ডাষ্টবিনত পেলাই থৈ গৈছিলিগৈ। গীত দাদা, মই আহিছোঁ। এইকেইটা লৈ যা, বাকী নকৰিবি, কিন্তু পইচা লৈ আহিবি। ঐ ছোৱালী, ৰ। কি হ'ল? তই ক'ত থাক? চবতে। চবতে মানে? ফুটপাথ, ষ্টেচন, চবতে। তই স্কুল নাযাও? স্কুল? হাঁহিলি যে। বেকাৰ জিন্দগী এইবোৰ। বেকাৰ কিয়? আমি খোলা আসমানৰ চৰাই দৰে। সঁচা, তহঁতৰে ভাল। আমাৰ ভাল? আৰু তহঁতৰ? হোমৱৰ্ক, স্কুল, টিউচন, খেলিবলৈচোন সময় নাপাওঁ। সঁচাকৈ তহঁত বহুত। ঐ, মোৰ লগত এফালে যাবি? কলৈ? উক বেচা যাদুঘৰৰ ওচৰলৈ।
দামি দামি গাড়ীত উঠি পুৰা এলচিচিয়ান কুকুৰবোৰে ভাবে চোৱা পাতনি চোৱা চেলেকা কুকুৰবিলাক বৰ সুখী, আৰু সেই চোৱা পাতনি চোৱা চেলেকা কুকুৰবোৰে ভাবে দামী দামী গাড়ীত উঠি ফুৰা কুকুৰবিলাক বৰ সুখী। দুইটা কুকুৰ একেই। অ' চাচা, তাক বোলে কুৰি এটা লাগে। ঐ নাই নহ'ব, যা। আংকল এটা দিয়ক না প্লিজ। ঐ পইচা আনিছ? পইচা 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 লাগিব, পইচা। এতিয়া মোৰ খজুৱাই লাভ নাই, পইচা লাগিব, পইচা। ঐ শুন, কালিলৈ তই স্কুললৈ আহোঁতে পইচা লৈ আহ। যেনেকেহে চাইছে একেবাৰে তাই যেনিবা কিতাপ পঢ়িব জানেহে। নাজানিলেও ছবিবোৰ চাই ভাল লাগে। এৰা, আৰু ছবি চোৱাহে কাম। কি হল তোৰ? একো হোৱা নাই। তই ৰেল ষ্টেচনলৈ কেলৈ গৈছিলি? তোক কোনে ক'লে? মই সব জানো। জানো? সব জানো মানে? অ, মই সব জানো। কেনেকৈ কি হৈ গ'ল মই গমেই নাপালোঁ। এতিয়াও সময় আছে, তই তালৈ নাযাবি। সময় থাকোঁতেই সলনি নহ'লে পিছত পস্তাব লাগিব। হ'ব, তই উস্তাদি মাৰিব নালাগে। আংকল বহিছে? অঁ, কি খবৰ, ভালে আছা? অঁ ভাল ভাল। আপোনাৰ লগত কথা এটা আছিল মোৰ। কি কথা? কথাটো মানে, হ'ব মাইনা, তুমি যোৱা এতিয়া, মই কিবা এটা কৰিম।
গীত হা কি কৰি আছো একো কৰা নাই আপুনি কথা এটা লক্ষ্য কৰিছেনে কি কথা বাৰু গীত আগতকৈ অলপ বেলেগ হৈছে অঁ সেইটো হয় আৰু সি বহুত বেয়া বস্তুও খাব ধৰিছে অঁ বেয়া বস্তু খাইছে নেকি তুমি এটা কাম কৰিবা তোমাৰ পাপা আৰু গীতৰ পাপাকো ক'বা তেওঁলোকেহে এটা চলিউশ্যন দিব পাৰিব বেয়া বস্তু খাইছে যেতিয়া এৰুৱাব লাগিব কথাটো ক'বা এতিয়া ব'লা অঁ তই আহিলি ছাৰো আহি পাবহি এতিয়া তই অলপ ৰহ মই মুখখন ধুই আহোঁ ই গীত ক'ত বাহিৰলৈ গৈছে ঠিক আছে হ'ব ইমান পইচা কাৰ গীতাৰ ক'ত পালে সি নাজানো ঠিক আছে সি আহিল ছাৰ আহিলে অঁ আহিলোঁ বহা আজি মই তোমালোকক এটা কাহিনী ক'ম কাহিনী বঢ়িয়া কি কাহিনী মহাত্মা গান্ধী আমাৰ ভাৰতবৰ্ষৰ জাতিৰ পিতা তেখেত স্বাধীনতা সংগ্ৰামী তেখেতেই ভাৰতবৰ্ষক স্বাধীন কৰিছিল ব্ৰিটিছৰ হাতৰ পৰা তেখেতে এবাৰ মনে মনে এপাত খাৰু তেখেতৰ মাকৰ গডৰেজৰ পৰা চুৰ কৰিছিল আৰু তেখেতে বহুত বেয়া সংগত পৰি পেলাই বেয়া নিচাবস্তু খাই তেওঁলোকে সময় পাৰ কৰিছিল আৰু ধীৰে ধীৰে তেওঁলোকে বুজি উঠিল আৰু অনুতাপ কৰিলে ঘৰৰ পৰা চুৰ কৰা কামটো যে বেয়া হ'ল তেওঁ উপলব্ধি কৰিলে আৰু উপলব্ধি কৰি তেওঁ এই সকলো কথা দেউতাকক সকলো সঁচা কথা কৈ দিলে বুজিলা নহয় এইটো এটা তোমালোকে শিক্ষা ল'ব পৰা এটা ডাঙৰ উদাহৰণ এতিয়া বুজিলা নহয় গীত কি হ'ল আজি অলপ দিনৰ পৰা তোৰ বিহেভিয়াৰ্ছখিনি অকণমান বেলেগ হৈছে নেকি নাই একো হোৱা নাই কিবা এটা হৈছে নিশ্চয় একো হোৱা নাই ঘৰত কিবা প্ৰব্লেম নাই তেনেহ'লে কি হৈছে তোৰ প্লিজ মোক অলপ অকলে থাকিব দেচোন আচলতে তোৰ হৈছে কি তইতো আগতে এনেকুৱা নাছিলি গীত প্ৰব্লেম কি প্ৰব্লেম নাকান্দিবি গীত বল মই তোক মোৰ পাপাৰ ওচৰলৈ লৈ যাওঁ তোমালোকে এইটো বৰ ভাল কাম কৰিলা এনেও আমাৰ ইয়াত দিনে দিনে চাইল্ড ট্ৰেফিকিং বাঢ়ি গৈছে মই ইহঁতক বহুত দিনৰ পৰা লক্ষ্য কৰি আহিছোঁ এটা কাম কৰিবা কাইলৈ ঠিক 10 বজাত তোমালোকে মোক ষ্টেচনত লগ কৰিবা কিন্তু এটা কথা মনত ৰাখিবা সিহঁতৰ যাতে সন্দেহ নহয় এতিয়া তোমালোক যাব পাৰা মই এজন চিভিলিয়ান হৈ যাব লাগিব কাৰণে আজি মোৰ ডেন্স ক্লাছো ক্ষতি হ'ল তোৰ পাপা এতিয়াও নাহিল দেখোন
সব খেলি মেলি হয়ে গেল। কি খেলি মেলি হয়ে গেল? কেনেবাকৈ ঘৰত গম পালে মই শেষ। ঐ গীত, হুৱা পাপা আহিছে। মোৰ দেৰিয়ে হৈ গ'ল, তোমালোক কেতিয়াবাই আহিলা নেকি? বেছি দেৰি হোৱা নাই পাপা। ঠিক আছে, এতিয়া মোৰ কথাখিনি কাণ পাতি শুনা। বুঝিলানে? মোৰ কিবা ভয় ভয় লাগিছে। একো নহয়, পাপা আছে নহয়। একো চিন্তা কৰিব নালাগে, মই তোমালোকৰ লগত ছাঁটোৰ দৰে থাকিম। হেল্ল' গীত, টিউচন যাবিনে? নাযাওঁ। নাযাওঁ? ঠিক আছে। আজি ময়ো টিউচন নাযাওঁ, অলপ জাসুচি কৰিব লাগিব। জাসুচ জসিকা তৈয়াৰ হৈ যাওঁ। ঐ ছোৱালী, কি কৰি আছ? একো কৰা নাই। কথা ক'বলৈ আহিছ? কি হৈছে চতু? এই আমাৰ পিছা কৰি আছে। হয়নে বাৰু? নহয় মানে। কি নহয় মানে? মই মানে তোমাৰ মেকআপ কৰা চাই আছিলো। সঁচা কৈছো? তই চুপ থাক, ছোৱালীবোৰে মেকআপ বোলা বস্তুটো অকণমান ভাল পায়। কিন্তু গড প্ৰমিছ। ৰ তই মনে মনে থাক, তাই মিছা কথা কোৱা নাই, ছোৱালীবোৰে এনেও মেকআপ বোলা বস্তুটো ভাল পায়েই। চাক মাইনা, তোমাক অকণমান লগাই দিম। চুইট বেবী, বোলা বোলা, এতিয়া আমাৰ ধান্দাৰ সময় হৈ গ'ল। বোলা। কি যে এসোপা লগাই দিছে, ঘৰত দেখিলে মই শেষ। অৱশ্যে আজি দুটা মক্কেল ধৰা পৰি গ'ল। ঐ পিংকি, ল'ৰাটো এতিয়াও নাহিলে যে। এইটো এবাৰ মুখত লগাৰ পিছত নহাকৈ থাকিব নোৱাৰে। ঐ দিনক দিনে ধান্দা চকুত হৈ গৈছে, জাল পাতিছোহে কাম নাই। আচ্ছা বকা আহি আছে। ঐ তাক হাতলৈ আনিব পাৰিলে আমাৰ স্কুলৰ কাষ্টমাৰ বাঢ়ি যাব। ঠিক কৈছা চাচা। ঐ তাতোতকৈ ডাঙৰ কথা কি জান? কিনো? আমাক কোনোৱে সন্দেহ নকৰে। ঐ ল'ৰা, পইচা আনিছ? আনিছো। মোৰ লগত আৰু এজন আছে। অঁ খাব খাব। দেখিলি পিংকি, লাহে লাহে বজাৰখন ডাঙৰ হৈ আহিছে। ক'ত আছে? সৌ তাক ইয়ালৈ মাতি দে আকৌ। তাই অলপ ভয় খাইছে নেকি? প্ৰথমতে চবেই ভয় খায়, লাহে লাহে চব ঠিক হৈ যাব। বল বল, আমিয়ে যাওঁ, তালৈকে যাওঁ বল। অঁ বলক চাচা।
তাইলৈ বৰকৈ মনত পৰিছে। মনত পৰিলেও লাভ নাই, তাই ডাঙৰ মানুহৰ হাতত পৰিলে কি তাই গাড়ীত উঠিব, স্কুল যাব, ভাল ভাল খাদ্য খাবলৈ পাব। মোৰো স্কুল যাবলৈ মন যায়। যাবি যাবি, মই সকলো ঠিক কৰি দিম। গীত, কি হ'ল? আজি মোৰ মনটো কিবা বেয়া লাগি আছে। কিয়? সেই ছোৱালীজনীৰ বাৰু কি হ'ব? তাই জেলত যাব আকৌ। অহ বেচেৰী। হ'ব হ'ব, এতিয়া এইবোৰ কথা পাতি একো লাভ নাই। আরে পিঙ্কি, তই আজির পৰা পিঙ্কিও তোমালোকৰ লগত স্কুল যাব। হয়? এতিয়া যোৱা, গোটেইকেইটা স্কুল যোৱা।